আকাশবাণী গুৱাহাটী বিয়লি আঞ্চলিক বাতৰি পঢ়িছো অনয়া গোস্বামীয়ে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰে আজি দুটা গোচৰ সম্পূৰ্ণ কৰিছে। দ্বিতীয় বৰ্ষপূৰ্তিৰ এই ক্ষণত ৰাজ্য চৰকাৰে অসমৰ স্বাস্থ্যখণ্ডত যুগান্তকাৰী পৰিৱৰ্তনেৰে ৰেচন কাৰ্ড থকা সকলো নাগৰিককে স্বাস্থ্য বীমা প্ৰদানৰ কাৰ্যসূচী আনুষ্ঠানিকভাৱে মুকলি কৰিছে। আজি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আয়োজিত এটা অনুষ্ঠানত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে মুখ্যমন্ত্ৰী আয়ুষ্মান অসম আঁচনি জনসাধাৰণলৈ আগবঢ়ায়। উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰৰ স্বাস্থ্য বীমা আঁচনি প্ৰধানমন্ত্ৰী আয়ুষ্মান ভাৰতে অসমৰ 27 লাখ লোকক চিকিৎসা বীমাৰ সুবিধা প্ৰদান কৰিছিল যদিও ৰাজ্যখনত ৰেচন কাৰ্ড থকা নাগৰিকৰ সংখ্যা 55 লাখ হোৱাত অতিৰিক্ত ব্যক্তিসকলক আজি মুকলি কৰিবলগীয়া মুখ্যমন্ত্ৰী আয়ুষ্মান আঁচনিত সামৰি লোৱা হৈছে। ইপিনে এতিয়াৰে পৰা অটল অমৃত যোজনাৰ ক্ষেত্ৰতো নিয়ম পৰিৱৰ্তন কৰি ৰাজ্য চৰকাৰে পূৰ্বৰ আঁচনিখন বন্ধ কৰি নতুন আঁচনিৰ অন্তৰ্ভুক্ত কৰিছে। উল্লেখযোগ্য যে অটল অমৃত যোজনাত ইমান দিনে 5টা ৰোগৰহে চিকিৎসা বীমাৰ সুবিধা আছিল যদিও এতিয়াৰে পৰা নাগৰিকে সকলো ৰোগৰে চিকিৎসা এই আঁচনিৰ অধীনত লাভ কৰিব। ইপিনে ৰাজ্য চৰকাৰৰ দ্বিতীয় বৰ্ষপূৰ্তিৰ দিনটোতে আজি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই লখিমপুৰ জিলাৰ নাৰায়ণপুৰত শ্ৰীশ্ৰী মাধৱদেৱ কলাক্ষেত্ৰ আনুষ্ঠানিকভাৱে মুকলি কৰে। মহাকৰেশ্বৰৰ জন্মস্থান নাৰায়ণপুৰৰ বদলা পদ্ম আতা সত্ৰত স্থাপন কৰা এই কলাক্ষেত্ৰত 53 কোটি 56 লাখ টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছে। এই কলাক্ষেত্ৰত সংগ্ৰহালয়, অতিথিশালা, 700খন আসন ক্ষমতাসম্পন্ন প্ৰেক্ষাগৃহ, ক্ৰীড়াপত্ৰাৰক্ষী কাৰ্যালয়, পাৰ্কিঙৰ ব্যৱস্থা, শিশু উদ্যান আদি মুকলি কৰা হৈছে। আজিৰ অনুষ্ঠানত সাংস্কৃতিক মন্ত্ৰী বিমল বৰা, কৃষিমন্ত্ৰী অতুল বৰা, সাংসদ পল্লৱ ভূষণ দাস, প্ৰদান বৰুৱাকে ধৰি কেইবাগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকে। নিৰাপত্তা পৰিস্থিতি ক্ৰমাৎ স্বাভাৱিক হোৱাৰ পৰিপ্ৰেক্ষিতত অসম ৰাইফলছৰ সৈতে যুটীয়াভাৱে ভাৰতীয় সেনাই মণিপুৰৰ নিৰাপত্তামূলক আন্তঃগাঁথনিসমূহ পুনৰ গঠন কৰিছে। সংঘৰ্ষৰ কবলত পৰা অঞ্চলসমূহত নিৰাপত্তা বাহিনীৰ ফ্লেগ মাৰ্চ অব্যাহত ৰখাৰ সমান্তৰালভাৱে ৰাজ্যখনলৈ ক্ৰমাৎ স্বাভাৱিক অৱস্থা ঘূৰি আহিছে। হিংসাত্মক পৰিস্থিতিৰ ফলত আবদ্ধ হৈ পৰা লোকসকলৰ উদ্ধাৰ আৰু তেওঁলোকক নিৰাপদ স্থান অথবা নিজৰ বাসগৃহলৈ স্থানান্তৰৰ অভিযানো সুকলমে চলি আছে। পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি পূব ইম্ফল আৰু পশ্চিম ইম্ফল জিলাত পুৱা 5 বজাৰ পৰা 11 বজালৈ সান্ধ্য আইন শিথিল কৰি দিয়া হৈছে। একেদৰে আইন শৃংখলা পৰিস্থিতি ক্ৰমান্বয়ে উন্নত হোৱাৰ পৰিপ্ৰেক্ষিতত ৰাজ্যখনৰ আন আন জিলাসমূহতো সান্ধ্য আইন শিথিলকৰণৰ সময় ক্ৰমাৎ বঢ়াই দিয়া হৈছে। ক্ষতিগ্ৰস্ত পুনৰ্বাসনৰ প্ৰক্ৰিয়া কোনো ধৰণৰ বিক্ষিপ্ত ঘটনাৰে বিঘ্নিত নহবলৈ সেনাবাহিনীয়ে দেশীয় ভূমিৰ লগতে ভাৰত ম্যানমাৰ সীমান্ত অঞ্চলত তীক্ষ্ণ দৃষ্টি ৰাখিছে। ইফালে ৰাজ্যখনত চলি থকা উত্তেজনামূলক পৰিস্থিতিৰ মাজত আবদ্ধ হৈ পৰা নাগালেণ্ডৰ বহু লোকক আজি অপাৰেচন কহিমা কলিঙৰ অধীনত আছাম ৰাইফলছে উদ্ধাৰ কৰে। দ্বিতীয় পৰ্যায়ত সমাপ্ত কৰা এই উদ্ধাৰ অভিযানৰ প্ৰথম পৰ্যায়ত 673 জন আৰু দ্বিতীয় পৰ্যায়ত 553 জন লোকক উদ্ধাৰ কৰা হয়। ভাৰতীয় চৰকাৰে ৰাজ্যখনত সংঘটিত শেহতীয়া হিংসাম্মক ঘটনাত ক্ষতিগ্ৰস্ত পৰিয়ালসমূহৰ পুনৰ সংস্থাপনৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিব বুলি ঘোষণা কৰিছে। ৰাজ্যখনৰ চৰকাৰে এই হিংসাম্মক ঘটনাত প্ৰাণ হেৰুওৱা লোকসকলৰ নিকটাত্মীয়লৈ 5 লাখ টকাকৈ আৰু গুৰুতৰভাৱে আহতসকললৈ 2 লাখ টকাকৈ আৰ্থিক সাহায্য আগবঢ়োৱাৰ কথা ইতিমধ্যে ঘোষণা কৰিছে। একেদৰে এই ঘটনাত ক্ষতিগ্ৰস্ত পৰিয়ালসমূহলৈ 2 লাখ টকাকৈ আৰ্থিক সাহায্য আগবঢ়োৱাৰ লগতে এনে পৰিয়ালসমূহৰ বাবে নতুনকৈ ঘৰ সাজি দিয়া হ'ব বুলিও ৰাজ্য চৰকাৰে জানিবলৈ দিছে। আনহাতে মণিপুৰৰ চৰকাৰৰ শিক্ষা বিভাগে ৰাজ্যখনৰ সকলো বিদ্যালয়ৰ গ্ৰীষ্মবন্ধ মে মাহৰ শেষলৈকে চলি থাকিব বুলিও প্ৰকাশ কৰিছে। অসম লোকনিৰ্মাণ বিভাগৰ অধীনত মুখ্যমন্ত্ৰী পথ পকীকৰণ আঁচনিৰ জৰিয়তে আজি দক্ষিণ খণ্ডৰ মানকাছৰ জিলাত 4টা পথ মুকলি কৰা হয়। বিধায়ক আমিনুল ইছলামে এই পথকেইটা মুকলি কৰে। হাতশিঙলৈৰ পৰা কোকৰাডাঙালৈ 6 কিলোমিটাৰ দৈৰ্ঘৰ পথছোৱা 93 লাখ টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছে। আনহাতে ওখৰাবাৰীৰ পৰা আৰাতগামলৈ 10 কিলোমিটাৰ দৈৰ্ঘৰ পথছোৱাও আজি মুকলি কৰা হয়। মেঘালয়ৰ চহিয়ং বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ বাবে আজি ভোটগ্ৰহণ কৰা হয়। ভোটগ্ৰহণ প্ৰক্ৰিয়া পুৱা 7 বজাৰ পৰা আৰম্ভ হৈ বিয়লি 4 বজাত সামৰণি পৰে। প্ৰায় 34,000 ভোটদাতাই সমষ্টিটোৰ 6গৰাকী জনপ্ৰতিনিধি ৰাজনৈতিক ভাগ্য নিৰ্ণয় কৰিব। ইয়াৰে 16,000 পুৰুষ ভোটদাতাৰ বিপৰীতে 17,000 হৈছে মহিলা ভোটদাতা। উল্লেখযোগ্য যে যোৱা 20 ফেব্ৰুৱাৰীত সমষ্টিটোৰ UDP প্ৰাৰ্থী HDI লিণ্ডৰ মৃত্যু হোৱাৰ বাবে নিৰ্বাচন পিছুৱাই দিয়া হৈছিল। নিৰ্বাচনী ফলাফল অহা 13 মে'ত ঘোষণা কৰা হ'ব। বিগত 24 ঘণ্টাত দেশত মুঠ 2109 জন লোক নতুনকৈ কোভিডত আক্ৰান্ত হোৱাৰ তথ্য পোৱা গৈছে। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ তথ্য অনুসৰি এই সময়ছোৱাত 3,400ৰো অধিক লোকে কোভিডৰ পৰা আৰোগ্য লাভ কৰিছে। বৰ্তমান দেশত 21,000ৰো অধিক চিকিৎসাধীন কোভিড ৰোগী আছে। এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিল। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰে আজি দুটা গোচৰ সম্পূৰ্ণ কৰিছে। দ্বিতীয় বৰ্ষপূৰ্তিৰ এই ক্ষণত ৰাজ্য চৰকাৰে অসমৰ স্বাস্থ্যখণ্ডত যুগান্তকাৰী পৰিৱৰ্তনেৰে ৰেচন কাৰ্ড থকা সকলো নাগৰিককে স্বাস্থ্য বীমা প্ৰদানৰ কাৰ্যসূচী আনুষ্ঠানিকভাৱে মুকলি কৰিছে।
আজি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আয়োজিত এটা অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে মুখ্যমন্ত্ৰী আয়ুষ্মান অসম আঁচনি জনসাধাৰণলৈ আগবঢ়ায়। উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰৰ স্বাস্থ্য বীমা আঁচনি প্ৰধানমন্ত্ৰী আয়ুষ্মান ভাৰতে অসমৰ 27 লাখ লোকক চিকিৎসা বীমাৰ সুবিধা প্ৰদান কৰিছিল যদিও ৰাজ্যখনত ৰেচন কাৰ্ড থকা নাগৰিকৰ সংখ্যা 55 লাখ হোৱাত অতিৰিক্ত ব্যক্তিসকলক আজি মুকলি কৰিবলগীয়া মুখ্যমন্ত্ৰী আয়ুষ্মান আঁচনিত সামৰি লোৱা হৈছে। ইপিনে ইতিমধ্যে অটল অমৃত যোজনাৰ ক্ষেত্ৰতে নিয়ম পৰিৱৰ্তন কৰি ৰাজ্য চৰকাৰে পূৰ্বৰ আঁচনিখন বন্ধ কৰি নতুন আঁচনি অন্তৰ্ভুক্ত কৰিছে। উল্লেখযোগ্য যে অটল অমৃত যোজনাত ইমান দিনে 5টা ৰোগৰহে চিকিৎসা বীমাৰ সুবিধা আছিল যদিও এতিয়াৰে পৰা নাগৰিকে সকলো ৰোগৰে চিকিৎসা এই আঁচনিৰ অধীনত লাভ কৰিব। ইপিনে ৰাজ্য চৰকাৰৰ দ্বিতীয় বৰ্ষজ্যোতি দিনটোতে আজি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই লখিমপুৰ জিলাৰ নাৰায়ণপুৰত শ্ৰী শ্ৰী মাধৱদেৱ কলাক্ষেত্ৰ আনুষ্ঠানিকভাৱে মুকলি কৰে। মহাপুৰুষজনৰ জন্মস্থান নাৰায়ণপুৰৰ বদলা পদ্ম আটা সত্ৰত স্থাপন কৰা এই কলাক্ষেত্ৰত 53,56,00,000 টকাৰ ব্যয়েৰে নিৰ্মাণ কৰা হৈছে। এই কলাক্ষেত্ৰত সংগ্ৰহালয়, অতিথিশালা, 700খন আসন ক্ষমতাসম্পন্ন প্ৰেক্ষাগৃহ, মূলপুত্ৰাৰক্ষী কাৰ্যালয়, পাৰ্কিঙৰ ব্যৱস্থা, শিশু উদ্যান আদি মুকলি কৰা হৈছে। আজিৰ অনুষ্ঠানত সাংস্কৃতিক মন্ত্ৰী বিমল বৰা, কৃষিমন্ত্ৰী অতুল বৰা, সাংসদ প্ৰণৱ ভূষণ দাস, প্ৰধান বৰুৱাকে ধৰি কেইবাগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকে। নিৰাপত্তা পৰিস্থিতি ক্ৰমাৎ স্বাভাৱিক হোৱাৰ পৰিপ্ৰেক্ষিতত আছাম ৰাইফলছৰ সৈতে যুটীয়াভাৱে ভাৰতীয় সেনাই মণিপুৰৰ নিৰাপত্তামূলক আন্তঃগাঁথনিসমূহ পুনৰ গঠন কৰিছে। সংঘৰ্ষৰ কবলত পৰা অঞ্চলসমূহত নিৰাপত্তা বাহিনীয়ে ফ্লেগ মাৰ্চ অব্যাহত ৰখাৰ সমান্তৰালভাৱে ৰাজ্যখনলৈ ক্ৰমাৎ স্বাভাৱিক অৱস্থা ঘূৰি আহিছে। হিংসাত্মক পৰিস্থিতিৰ ফলত আবদ্ধ হৈ পৰা লোকসকলৰ উদ্ধাৰ আৰু তেওঁলোকক নিৰাপদ স্থান অথবা নিজৰ বাসগৃহলৈ স্থানান্তৰৰ অভিযানো সুকলমে চলি আছে। পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি পূব ইম্ফল আৰু পশ্চিম ইম্ফল জিলাত পুৱা 5 বজাৰ পৰা 11 বজালৈ সান্ধ্য আইন শিথিল কৰি দিয়া হৈছে। একেদৰে আইন শৃংখলা পৰিস্থিতি ক্ৰমান্বয়ে উন্নত হোৱাৰ পৰিপ্ৰেক্ষিতত ৰাজ্যখনৰ আন আন জিলাসমূহতো সান্ধ্য আইন শিথিলকৰণৰ সময় ক্ৰমাৎ বঢ়াই দিয়া হৈছে। ক্ষতিগ্ৰস্ত পুনৰ্বাসনৰ প্ৰক্ৰিয়া কোনো ধৰণৰ বিক্ষিপ্ত ঘটনাৰে বিঘ্নিত নহবলৈ সেনাবাহিনীয়ে দেশীয় ভূমিৰ লগতে ভাৰত ম্যানমাৰ সীমান্ত অঞ্চলত তীক্ষ্ণ দৃষ্টি ৰাখিছে। ইফালে ৰাজ্যখনত চলি থকা উত্তেজনামূলক পৰিস্থিতিৰ মাজত আবদ্ধ হৈ পৰা নাগালেণ্ডৰ বহু লোকক আজি অপাৰেচন কোহিমা কলিঙৰ অধীনত আছাম ৰাইফলছে উদ্ধাৰ কৰে। দ্ৰুত পৰ্যায়ত সমাপ্ত কৰা এই উদ্ধাৰ অভিযানৰ প্ৰথম পৰ্যায়ত 676 জন আৰু দ্বিতীয় পৰ্যায়ত 553 জন লোকক উদ্ধাৰ কৰা হয়। মণিপুৰ চৰকাৰে ৰাজ্যখনত সংঘটিত শেহতীয়া হিংসাম্মক ঘটনাত ক্ষতিগ্ৰস্ত পৰিয়ালসমূহৰ পুনৰ সংস্থাপনৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিব বুলি ঘোষণা কৰিছে। ৰাজ্যখনৰ চৰকাৰে এই হিংসাম্মক ঘটনাত প্ৰাণ হেৰুওৱা লোকসকলৰ নিকটাত্মীয়লৈ 5 লাখ টকাকৈ আৰু গুৰুতৰভাৱে আহতসকললৈ 2 লাখ টকাকৈ আৰ্থিক সাহায্য আগবঢ়োৱাৰ কথা ইতিমধ্যে ঘোষণা কৰিছে। একেদৰে এই ঘটনাত ক্ষতিগ্ৰস্ত পৰিয়ালসমূহলৈ 2 লাখ টকাকৈ আৰ্থিক সাহায্য আগবঢ়োৱাৰ লগতে এনে পৰিয়ালসমূহৰ বাবে নতুনকৈ ঘৰ সাজি দিয়া হ'ব বুলিও ৰাজ্য চৰকাৰে জানিবলৈ দিছে। আনহাতে মণিপুৰৰ চৰকাৰৰ শিক্ষা বিভাগে ৰাজ্যখনৰ সকলো বিদ্যালয় গ্ৰীষ্মবন্ধ মে মাহৰ শেষলৈকে চলি থাকিব বুলিও প্ৰকাশ কৰিছে। অসম অকলিন বিভাগৰ অধীনত মুখ্যমন্ত্ৰী পথ পকীকৰণ আঁচনিৰ জৰিয়তে আজি দক্ষিণ খনৰ মানকাছৰ জিলাত 4টা পথ মুকলি কৰা হয়। বিধায়ক আমিনুল ইছলামে এই পথকেইটা মুকলি কৰে। হাতশিঙৰ পৰা কোকৰাডাঙালৈ 6 কিলোমিটাৰ দৈৰ্ঘৰ পথছোৱা 93 লাখ টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছে। আনহাতে ওখৰাবাৰীৰ পৰা আৰাতগামলৈ 2 কিলোমিটাৰ দৈৰ্ঘৰ পথছোৱাও আজি মুকলি কৰা হয়। মেঘালয়ৰ চহিয়াং বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ বাবে আজি ভোটগ্ৰহণ কৰা হয়। ভোটগ্ৰহণ প্ৰক্ৰিয়া পুৱা 7 বজাৰ পৰা আৰম্ভ হৈ বিয়লি 4 বজাত সামৰণি পৰে। প্ৰায় 34,000 ভোটদাতাই সমষ্টিটোৰ 6গৰাকী জনপ্ৰতিনিধি ৰাজনৈতিক ভাগ্য নিৰ্ণয় কৰিব। ইয়াৰে 16,000 পুৰুষ ভোটদাতাৰ বিপৰীতে 17,000 হৈছে মহিলা ভোটদাতা। উল্লেখযোগ্য যে যোৱা 20 ফেব্ৰুৱাৰীত সমষ্টিটোৰ UDP প্ৰাৰ্থী HDR লিংগৰ মৃত্যু হোৱাৰ বাবে নিৰ্বাচন পিছুৱাই দিয়া হৈছিল। নিৰ্বাচনী ফলাফল অহা 13 মে'ত ঘোষণা কৰা হ'ব। বিগত 24 ঘণ্টাত দেশত মুঠ 2,109 জন লোক নতুনকৈ কোভিডত আক্ৰান্ত হোৱাৰ তথ্য পোৱা গৈছে। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ তথ্য অনুসৰি এই সময়ছোৱাত 3,400ৰো অধিক লোকে কোভিডৰ পৰা আৰোগ্য লাভ কৰিছে। বৰ্তমান দেশত 21,000ৰো অধিক চিকিৎসাধীন কোভিড ৰোগী আছে। এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিল। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰে আজি 2টা বছৰ সম্পূৰ্ণ কৰিছে। দ্বিতীয় বৰ্ষপূৰ্তিৰ এই ক্ষণত ৰাজ্য চৰকাৰে অসমৰ স্বাস্থ্যখণ্ডত যুগান্তকাৰী পৰিৱৰ্তনেৰে ৰেচন কাৰ্ড থকা সকলো নাগৰিককে স্বাস্থ্য বীমা প্ৰদানৰ কাৰ্যসূচী আনুষ্ঠানিকভাৱে মুকলি কৰিছে। আজি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আয়োজিত এটা অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে মুখ্যমন্ত্ৰী আয়ুষ্মান অসম আঁচনি জনসাধাৰণলৈ আগবঢ়ায়। উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰৰ স্বাস্থ্য বীমা আঁচনি প্ৰধানমন্ত্ৰী আয়ুষ্মান ভাৰতে অসমৰ 27 লাখ লোকক চিকিৎসা বীমাৰ সুবিধা প্ৰদান কৰিছিল যদিও ৰাজ্যখনত ৰেচন কাৰ্ড